নমস্কাৰ বন্ধুসকল, মই অচ্যুত কলিতা আৰু ৰ ফিটনেছ আসামলৈকে আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি যিটো ভিডিঅ' হ'ল সেইটো মই বৰ্তমান ছাপ্লিমেণ্টছৰ ওপৰত ভিডিঅ' কিছুমান বনাম বুলি ভাবিছোঁ। বহুতো ছাপ্লিমেণ্টছ লৈ কিছুমান মিথ থাকে বা কিছুমান বুজি নাপায় কেনেকুৱা কি হ'ব, আৰু আজি মই বনাব গৈ আছোঁ ক্রিয়েটিনৰ ওপৰত। তো ক্রিয়েটিনৰ ওপৰত বহুত মানুহৰ ভাৱ থাকে, কিছুমানে ভাবে কি হ'ব ক্রিয়েটিন খালে, মই ল'ব পাৰোঁনে নাই ক্রিয়েটিন, বা ক্রিয়েটিন খালে কিবা ছাইড এফেক্ট হ'ব নে, ক্রিয়েটিন ইফেক্ট কি, ক্রিয়েটিন বস্তুটো হয় কি। তো আটাইখিনি বস্তু সাঙুৰি লৈ মই ক্রিয়েটিনৰ ওপৰত ভিডিঅ'টো বনাব গৈ আছোঁ, আৰু আশা কৰোঁ আপোনালোকে এইটো ভিডিঅ'টো চাই লাভান্বিত হ'ব। হয় বন্ধুসকল, আমাৰ নেচাৰেলি ক্রিয়েটিন প্ৰডিউচ হয় আমাৰ লিভাৰ, পেনক্রিয়াছ, কিডনি, তো তাৰ পৰা আমাৰ ক্রিয়েটিন প্ৰডিউচ হয় নেচাৰেলি। তো আমাৰ বডি অৰ্গেনছে ক্রিয়েটিন ৰিলিজ কৰে। সো ভয় খাব লগা একো নাই যে ক্রিয়েটিন কেমিকেলটো আমাৰ বডিত অলৰেডি প্ৰডিউচ হয়, আৰু ক্রিয়েটিন আমাৰ বডিৰ কাৰণে বহুত দৰকাৰী। তো আমি ছাপ্লিমেণ্টছৰ পৰা যদি ল'ব যাওঁ, ছাপ্লিমেণ্টত যিটো আমাৰ ক্রিয়েটিন আহে তাত আমাৰ নাইট্ৰজেন থাকে, নাইট্ৰজেন, তাৰপিছত এলআৰজিনাইন, গ্লাইচিন আৰু মিথেনাইন। তো এই চাৰিটা মিলিয়ে আমাৰ ক্রিয়েটিনটো বনায়, যে এই চাৰিটা এমিনো এচিডছ থাকিয়ে আমাৰ ক্রিয়েটিনটো বনায়। আৰু ক্রিয়েটিনৰ আমাৰ স্পৰ্টছত মানে আপোনাৰ যিনো ষ্ট্ৰেংথ হওক বা এণ্ডুৰেঞ্চ গেম হওক, তাত ক্রিয়েটিনৰ কিয় প্ৰয়োজন। তো ক্রিয়েটিনৰ আমাৰ কি কৰে, ক্রিয়েটিনে আমাৰ বডিত ফসফেট প্ৰডাকশ্যন কৰে। যেনে ফসফেট প্ৰডাকশ্যন মানে আপোনাৰ যেতিয়া আমি এনাৰ্জি লওঁ, এনাৰ্জি লৈ যদি এডিনোচিন ট্ৰাইফসফেট, তাতে তিনিটা ফসফেট মলিকুলছ থাকে, এডিনোচিন ট্ৰাইফসফেট বুলি কয়। তো তিনিটা মলিকুলছ আমাৰ যেতিয়া এনাৰ্জি কনভাৰ্ট হয়, যেতিয়া আমাৰ তিনিটা মলিকুলছৰ এটা ভাঙি যেতিয়া এনাৰ্জি প্ৰডিউচ হয়, চ' তেনেকুৱা কৰি ভাঙি ভাঙি আমাৰ এটিপি ভাঙি ভাঙি আমি মানে এনাৰ্জি পাই থাকোঁ। চ' তেনেকুৱা কৰি আপোনাৰ যদি এটা এটিপি ভাঙি গ'ল, তেতিয়া আমাৰ এডিনোচিন ডাইফসফেট হৈ গ'ল, মানে দুটা মলিকুলছ থাকিল এডিনোচিন ডাইফসফেট। তাৰপিছত আমাৰ ক্রিয়েটিনৰ পৰা যিখিনি আমাৰ ফসফেট থাকে তাতে তাতে আহি আমি আৰু ট্ৰাইফসফেট হয়, তাৰপিছত আৰু এটা মলিকুল ভাঙে, তেনেকুৱা কৰি আমি বডিৰ পৰা এনাৰ্জি পাই থাকোঁ। চ' এটিপি প্ৰডাকশ্যনৰ পৰা আমি এনাৰ্জি পাই গৈ থাকোঁ। চ' আমাৰ বডিত যদি আমি ছাফিচিয়েণ্ট পৰিমাণৰ ক্রিয়েটিন থাকে, যদি আমি ফুড হওক বা ছাপ্লিমেণ্টেশ্যনৰ পৰা হওক, যে আমি ছাফিচিয়েণ্ট পৰিমাণৰ ক্রিয়েটিন লৈ থাকোঁ, তেনেহ'লে আমাৰ বডিটো বেছি এনাৰ্জেটিক ফিল হয়, কাৰণ আমাৰ ফসফেট প্ৰডাকশ্যনটো হৈ আছে, আমাৰ এটিপিটো ট্ৰাইফসফেটটো ভাঙি এডিচন ট্ৰাইফসফেট বনি গৈ আছে, আৰু তাত নতুন নতুনকৈ মলিকুলছবিলাক জইন হয়, এটিপি ট্ৰাইফসফেট বনি গৈ আছে, আৰু আমাৰ এনাৰ্জিটো লং টাৰ্মলৈকে থাকে। চ' আমাৰ ক্রিয়েটিনটো বহুতখিনি হেল্প কৰে আমাৰ এনাৰ্জি বনোৱাত, আৰু এনাৰ্জি বনোৱাৰ লগে লগতে আপোনাৰ যেতিয়া এনাৰ্জি থাকিব, ষ্ট্ৰেংথ থাকিব, তেতিয়া যিকোনো আমি এক্সাৰচাইজ কৰোঁ, ৱেইট লিফটিং বা আপোনাৰ যিকোনো ধৰণৰ ষ্ট্ৰেংথ ৰিলেটেড এক্সাৰচাইজ যেতিয়া কৰোঁ, তেতিয়া কি হয়, মাছলছ বেছিকৈ ইনভল্ভ হয়, আৰু মাছল ডেমেজ আমি বেছিকৈ কৰিব পাৰোঁ, আৰু বেছি ষ্ট্ৰেংথ বঢ়া মানে লাহে লাহে কি হয়, মাছল চেলছবিলাক, আমাৰ মাছল ফাইবাৰবিলাক ৰিপেয়াৰ হৈ গৈ থাকে। চ' আমাৰ মাছল ফাইবাৰ বডিত যিমান বাঢ়ি গৈ থাকে, সিমান লিফটিং কেপাচিটিটো আমাৰ বাঢ়ি গৈ থাকে, কাৰণ মাছলছবিলাক আমাৰ ধৰিব গ'লে স্প্ৰিংৰ নিচিনাটো, আমি কিবা এটা বস্তু টানিলে মাছল ইউজ কৰোঁ। চ' আমি মাছল যেতিয়া আমি বেছিকৈ ইউজ কৰিম, তো আমাৰ মাছলছবিলাক ডেভেলপ হৈ গৈ থাকে, আৰু ক্রিয়েটিনে ইনডাইরেক্টলি আমাৰ মাছল গ্রোথত বহুত হেল্প করে। তো স্ট্রেংথ, মাছল গ্রোথ, এটা এইবিলাকৰ কাৰণে ক্রিয়েটিনটো খুবেই প্ৰয়োজনীয়। আৰু ক্রিয়েটিনটো আমি যদি ছাপ্লিমেণ্টছৰ পৰা নলওঁ, আমি যদি ক্রিয়েটিন ছাপ্লিমেণ্টছত নলওঁ, আমি নেচাৰেলি ল'ব বিচাৰোঁ, তে নেচাৰেল সোর্সতো আমি ক্রিয়েটিন ল'ব পাৰোঁ। ক্রিয়েটিন থকা ফুডবিলাক আমাৰ খাব লাগিব, যিবিলাক আপোনাৰ মাছ মাংস তেনেকুৱা ধৰণৰ আপোনাৰ ভাল সোর্স অফ ক্রিয়েটিন থাকে, রেড মিটত বেছি ক্রিয়েটিন থাকে। সো এইবিলাকৰ পৰা কণী, তো এইবিলাকৰ পৰা আমি ক্রিয়েটিন পাই থাকোঁ। তো নন ভেজত আমাৰ ক্রিয়েটিন বস্তুটো বেছি থাকে, ভেজিটেৰিয়ানবিলাকৰ ফুডৰ ক্ষেত্ৰত ক্রিয়েটিন সিমান পৰিমাণত নাথাকে, আৰু নন ভেজতো যদিও ইমান পৰিমাণত থাকে, কিন্তু আমাৰ বডি যদি আমি ওয়েট লিফটিং কৰোঁ বা বডি বিল্ডিং কৰোঁ, তো সাফিসিয়েন্ট পৰিমাণত নাপায়। তো তাৰ কাৰণে আমি ছাপ্লিমেণ্টছৰ হেল্প ল'ব লগা হয় ক্রিয়েটিনত, আৰু ভেজিটেৰিয়ানসকলেতো ছাপ্লিমেণ্টছৰ হেল্প ল'বই লগা হয়, কাৰণ তেওঁলোকৰ ক্ষেত্ৰত মানে কি হয়, ক্রিয়েটিনটো বহুত বেছি কম থাকে, আৰু তাৰ ফলত তেওঁলোকৰ ষ্ট্ৰেংথ বা তাত প্ৰব্লেম হ'ব পাৰে। তো এইখিনিতে ভাবিব পাৰে যে ভেজ খালে কি ষ্ট্ৰেংথ নহ'ব নেকি, আমাৰ ভেজ খালে এটিপি প্ৰডাকশ্যন নহ'ব নেকি। অবভিয়াছলি ভেজ খালে এটিপি প্ৰডাকশ্যন হ'ব, যদি আমি ক্রিয়েটিনৰ পৰা ফসফেটটো নলওঁ, নললে আমাৰ কি হ'ব, আমি যিটো গ্লাইকোজেন, আমাৰ যিটো গ্লাইকোজেন আছে, তো গ্লাইকোজেনেও আমাক ফসফেট প্ৰডাকশ্যন কৰিব পাৰে। আমাৰ কাৰ্বহাইড্ৰেট বস্তু খোৱাৰ ফলত আমাৰ যিবিলাক চেলছত গ্লাইকোজেন ষ্টোৰ হৈ থাকে, যেতিয়া আমি এক্সেছ কৰিম, তেতিয়া ছেম এটিপি যিখিনি আছে, এটিপি ট্ৰাইফসফেট মানে তিনিটা ফসফেট, তো তাৰ পৰা এটাৰ ফসফেট ভাঙি আমাৰ যেতিয়া এনাৰ্জিত বনি থাকিব, আৰু এটা ভাঙি যোৱাৰ লগে লগে কি হৈ যায়, এডিজন ট্ৰাইফসফেট, তাৰপিছত আমাৰ গ্লাইকোজেনে আমাৰ হেল্প কৰে আমাৰ আৰু এটা নেক্সট ফসফেট মলিকুলছটো বনাওঁ। তেনেকুৱা কৰি এডিপি, এডিপিৰ পৰা এটিপি, এটিপিৰ পৰা আৰু এডিপি, তেনেকুৱা কৰি গ্লাইকোজেনেও আমাক হেল্প কৰে আপোনাৰ এডিচন ট্ৰাইফসফেট বনোৱাত, মানে এটিপি প্ৰডাকশ্যন কৰাত। তো সেইটো এটা ফৰ্ম আছে। আৰু কি হয়, অক্সিজেনৰ পৰাও আমি মানে
এটিপি প্ৰডাকশ্যন কৰিব পাৰোঁ, যে ভাল অক্সিজেন আমি যিটো আমি অক্সিজেন লওঁ, তো তাৰ পৰা আমি এনাৰ্জি এটা পাওঁ, তো অক্সিজেনো হেল্প কৰে এটিপি প্ৰডাকশ্যনত। তো তিনিটা ৱেট আমি মানে ষ্ট্ৰেংথ পাব পাৰোঁ, এটিপি পাব পাৰোঁ। তো কিন্তু ক্ৰিয়েটিনৰ পৰা লোৱা এটিপিটো বেছি ভাল, কাৰণ আমি ফুডত পাই আছোঁ, আমি তাৰ পৰা আমি বেছি পৰিমাণত পাব পাৰোঁ। তো গ্লাইক'জেনৰটো বেছিকৈ ল'লে কি হয়, মানুহৰ বেছি অভাৰ ৱেট বা ৱেট বাঢ়ি যায়। তো তাৰ ফলত ক্ৰিয়েটিন লোৱাটো মানে এথলিট হওক বা বডি বিল্ডিং কৰক বা পাৱাৰ লিফ্টাৰ হওক, তো ক্ৰিয়েটিনৰ পৰা ফচফেট লৈ এনাৰ্জি কনভাৰ্ট কৰাটো বেছি ভাল আপোনাৰ স্বাস্থ্যৰ কাৰণে। চ' সেইকাৰণে আমাৰ ক্ৰিয়েটিনটো বেছি ছিলেক্ট কৰা যায়। আৰু এইখিনিতে কৈ দিওঁ যে ক্ৰিয়েটিন লৈ কিছুমান মিথ আছে, যে ক্ৰিয়েটিন খালে কিডনী বেয়া হৈ যায়, ক্ৰিয়েটিন খালে বহুত বেছি পানী খাব লাগিব, তেনেকুৱা একো নহয়। ক্ৰিয়েটিন আমাৰ অলৰেডি কিডনী, লিভাৰ, পেনক্ৰিয়াজে ৰিলিজে কৰে। আৰু ক্ৰিয়েটিনটো এনেকুৱা এটা বস্তু, আমাৰ বডিত যদি ক্ৰিয়েটিন বেছি হৈ যায় তেনেহ'লে বডিৰ পৰা অট'মেটিকেলি ফ্লেছ আউট হৈ যায়। আৰু এইখিনিতে কৈ দিওঁ, কিছুমান ধৰক ক্ৰিয়েটিন দীঘলীয়াকৈ খাই আছে, মানে কি হ'ল, বহুত বেছি ক্ৰিয়েটিন খাই আছে, তো তেনেকুৱা কৰিব নালাগে। ক্ৰিয়েটিন আপুনি বহুত বেছি খালে কিছুমান লোডিং ফেজ থাকে, ডাঙৰ ডাঙৰ যে 20 গ্ৰাম খাম, 30 গ্ৰাম খাম, চ' বেছি খালে বেছিকৈ এনাৰ্জি হ'ব, তেনেকুৱা নহয়। আমাৰ ক্ৰিয়েটিনে যিখিনি ফচফেট লাগে, যিখিনি আমাৰ বনাব পাৰে, তো সেইখিনিয়ে বনাব, বাকীখিনি আপোনাৰ বডিৰ পৰা ফ্লেছ আউট হৈ ওলাই গুচি যাব। আৰু কিছুমানে কি কৰে, ক্ৰিয়েটিন যেতিয়া লৈ থাকে তেতিয়া 5 লিটাৰ 6 লিটাৰ পানী খায়, চ' তেনেকুৱা কৰিব নালাগে। অভাৰ হাইড্ৰেট হোৱাটো বেয়া কথা, অভাৰ হাইড্ৰেট হ'লে আমি কিডনী কষ্ট পায়, আৰু ক্ৰিয়েটিনটো বডিৰ পৰা ওলাই যাব, লগতে আপোনাৰ যিবিলাক ভিটামিন মিনাৰেলছ বস্তু থাকে, আমাৰ মাইক্ৰোনিউট্ৰিশ্যন থাকে, তো বডিৰ পৰা সেইবিলাকো ফ্লেছ আউট হৈ যায়, তো তাৰ ফলত আপোনাৰ কিডনীটোৱে কষ্ট পায়। তো ইমানখিনি কৰিব নালাগে, আপুনি যদি হাইড্ৰেট হৈ থাকিলে হ'লে, আপুনি ধৰক ক্ৰিয়েটিন লৈ আছে, আপুনি 5 লিটাৰ 6 লিটাৰ পানী খোৱা দৰকাৰ নাই। তো বডি ৱেইট হিচাপত কিমান পানী খাব লাগে, তো সেইখিনি এখন থাকে চাৰ্টখন মই বাৰু দি দিম আপোনাক চাই ল'ব। তো চাৰ্টখনৰ হিচাপতহে আপুনি পানী খায়, আপুনি বডিটো হাইড্ৰেট ৰাখিলে হ'ল, যাতে আপুনি নিউট্ৰিশ্যনটো ফুল বডিয়ে পাই থাকে, আমাৰ চেলছবিলাকে যাতে নিউট্ৰিশ্যনটো পাই থাকে, তো হাইড্ৰেট হৈ থাকিব, ডিহাইড্ৰেট নহ'ব। তো সেনেকুৱা কৰি ৰাখিলে হ'ল, আৰু আপুনি অভাৰ পানী খোৱাৰ কোনো দৰকাৰ নাই। আৰু ক্ৰিয়েটিন ছিলেক্ট কৰাৰ ক্ষেত্ৰত আপোনাৰ যদি ছাপ্লিমেণ্টছৰ পৰা ক্ৰিয়েটিন ল'ব বিচাৰে, তেনেহ'লে ক্ৰিয়েটিন বহুত ধৰণৰ থাকে। চ' আপোনাৰ কম দামৰ ভিতৰত সস্তাত আটাইতকৈ ক্ৰিয়েটিন মনোহাইড্ৰেটটো আহে, তো ক্ৰিয়েটিন মনোহাইড্ৰেটটোৱে প্ৰিফাৰেবল সকলো লগতে শ্বুট কৰে। কিন্তু বহুতৰ ক্ষেত্ৰত কি হয়, ক্ৰিয়েটিন মনোহাইড্ৰেট খোৱাৰ ফলত ব্লুটিং হয়, বডি ৱাটাৰ হোল বেছি কৰি লয়, বা আপোনাৰ ডাইজেশ্যনত প্ৰব্লেম হয়, তো তেওঁলোকে ক্ৰিয়েটিন মনোহাইড্ৰেট নলয়, ক্ৰিয়েটিন HCL ল'ব পাৰে। আৰু বহুত ধৰণৰ ক্ৰিয়েটিন আছে মাৰ্কেটত, মই কিন্তু ছাজেষ্ট কৰোঁ আপোনাৰ ক্ৰিয়েটিন মনোহাইড্ৰেট, বা ক্ৰিয়েটিন মনোহাইড্ৰেটৰ পৰা আপুনি যদি ব্লুটিং বা তেনেকুৱা ফিল কৰি আছে, তেনে ক্ৰিয়েটিন HCL, এই দুটাই বেছি বেষ্ট হয়। আৰু বাকীকেইটাও আপুনি ট্ৰাই কৰি চাব পাৰে, আপোনাৰ বডিৰ লগত শ্বুট কৰে নে নকৰে, কিন্তু মই নিজে ক্ৰিয়েটিন মনোহাইড্ৰেটটোৱে ইউজ কৰোঁ, কাৰণ প্ৰাইচো কম, বহুত এফৰ্ট হয়, ইজি হয়, আৰু HCLটো অকণমান প্ৰাইচটো হাই, কিন্তু আপুনি নিজৰ হিচাপত কোনটো ক্ৰিয়েটিন ল'ব ছিলেক্ট কৰি ল'ব পাৰে। আৰু ক্ৰিয়েটিনটো আপুনি মানে কেতিয়া খাব, ক্ৰিয়েটিনটো আপুনি মৰ্ণিং টাইমত আপুনি খাব পাৰে, মৰ্ণিং টাইমত খাব পাৰে। আৰু বেষ্ট আপোনাৰ টাইমিংটো হ'ল যদি আপুনি ৱেইট ট্ৰেইনিং কৰাৰ আগত বা ৱেইট ট্ৰেইনিং কৰাৰ পিছত খায়, তেতিয়া আপোনাৰ ফচফেট লেভেলটো ভাল থাকিব, তাৰ ফলত আপোনাৰ ATP প্ৰডাকশ্যনটো ভাল থাকিব। মই ৱৰ্কআউটৰ পিছতে খাওঁ, ৱৰ্কআউটৰ পিছত প্ৰটিন শ্বেক বা তেনেকুৱাৰ লগত মিলাই খাওঁ। আৰু ক্ৰিয়েটিনটো যদি প্ৰটিন শ্বেকৰ লগত মিলাই খালে খাব পাৰে, আৰু নাখায় যদি ছিংগলকৈ খায় তথাপিও খাব পাৰে, তথাপিও আপোনাৰ ATP প্ৰডাকশ্যনত ভাল হ'ব। যেনেকুৱা নহয় যে প্ৰটিন শ্বেকৰ লগত মিলাইহে ক্ৰিয়েটিন খাব লাগিব, তেনেকুৱা কোনো একো নাই, আপোনাৰ প্ৰটিন চ'ৰ্চ বেলেগো হ'ব পাৰে, আপুনি ৱে প্ৰটিন বা তেনেকুৱা শ্বেক নাখাব পাৰে, আপুনি বেলেগ চ'ৰ্চৰ প্ৰটিনো লৈ থাকিব পাৰে, কিন্তু আপুনি ক্ৰিয়েটিনটো পানীৰ লগত মিলাই বা কিবা কিবা জুচৰ লগত মিলাই খাব পাৰে, তো তেনেকুৱা কৰি আপুনি খাব পাৰে। ক্ৰিয়েটিনটো প্ৰটিনৰ লগত মিলাই খাব লাগিব, তেনেকুৱা কথা নহয়, একো তাৰ দুটাৰ মাজত একো কানেকশ্যন নাই। চ' ক্ৰিয়েটিন আপুনি নৰ্মেলো খাব পাৰে, এক্সাৰচাইজৰ আগত খাব পাৰে বা এক্সাৰচাইজৰ পিছতো খাব পাৰে। মই নিজে প্ৰিফাৰ কৰিলে মানে এক্সাৰচাইজৰ পিছতে বেছি প্ৰিফাৰ কৰোঁ, এক্সাৰচাইজ প্ৰিফাৰ কৰিলে মানে এনাৰ্জি যিখিনি লছ হ'ল সেইখিনি ঘূৰাই পোৱাৰ নিচিনা লাগে, চ' ভাল ফিল হয়। আৰু ইয়াৰ লগতে আপোনাৰ কথা কৈ দিওঁ, যিসকলে মানে এক্সাৰচাইজ নকৰে, যিদিনাখনে এক্সাৰচাইজ নকৰে বা লং টাৰ্ম ধৰক এক্সাৰচাইজ কৰা নাই, ধৰক এসপ্তাহ দুসপ্তাহ এক্সাৰচাইজ কৰা নাই, তো তেনেকুৱাসকল মানুহে মানে ক্ৰিয়েটিনটো কণ্টিনিউ নকৰাই ভাল। মানে আপুনি যদি ৰেষ্টিং পিৰিয়ড আছে, আপুনি ধৰক জিম যাব পৰা নাই বা ৱেইট ট্ৰেইনিং তেনেকুৱা ফিজিকেল এক্টিভিটি একো নাই, তেনেহ'লে সেইকেইদিন আপুনি ক্ৰিয়েটিনটো নাখাব, কাৰণ বডিত বেছি ফচফেট দি আছে কিন্তু আপোনাৰ ATP বাৰ্ণ কৰা নাই, চ' আপোনাৰ এনাৰ্জি ইউজ কৰা কাম কৰা নাই, চ' ইমান বেছি আপোনাৰ দিয়া আপোনাৰ এনে বেকাৰ যাব। চ' আপুনি ৰেষ্টিং পিৰিয়ড বা ডাঙৰ গেপ থাকিলে ৱৰ্কআউটৰ পৰা, তো সেইখিনি টাইমত আপুনি ক্ৰিয়েটিনটো বন্ধ কৰি ৰাখিব, আৰু আপোনাৰ যেতিয়া মাছল লছত একো প্ৰব্লেম নহয়। আৰু কিছুমানে কি কৰে যে ATP মানে ক্ৰিয়েটিনটো প্ৰথম 1 উইক বহুত বেছি খায়, তাৰপিছত লাহে লাহে কমাই কমাই আহি থাকে, চ' সেইটো কৰিব পাৰে। আৰু
আপোনাৰ কিছুমানে কি কৰে যে বেলেন্সত খায় মানে ফাইভ গ্ৰাম কৈ এভৰিডে লয়। চ' সেইটো বেছি বেষ্ট, আপোনাৰ ফাইভ গ্ৰামকৈ লৈ থাকিলে আপোনাৰ এটিপি প্ৰডাকশ্যনটো ভালকৈ হৈ থাকে, আপুনি ৰেগুলাৰ এক্সাৰচাইজ কৰি থাকক, তো সেইটো ক্ষেত্ৰত বেছি ভাল। লোডিং ফেজটোতকৈ মইতো এইটো ফেজতে বেছি প্ৰিফাৰ কৰিম যে আপুনি এভৰিডে ফাইভ গ্ৰামমানকৈ ক্ৰিয়েটিন লৈ আছে আৰু আপুনি ডেইলি ৱৰ্কআউট কৰি আছে, আৰু তেতিয়া বেছি ভাল থাকিব, কোনো ধৰণৰ ছাইড এফেক্টছটো নাথাকে ক্ৰিয়েটিনত, আৰু ভয় খাব লগা একো কথা নাই। চ' আশা কৰোঁ বন্ধুসকল আপোনালোকে ক্ৰিয়েটিনক লৈ কেনে যি অকণমান ভুল ধাৰণা আছিল বা কেতিয়া খাম কি খাম ভাবি আছিলে, চ' মই কথাখিনি ক'বলৈ সক্ষম হৈছোঁ, আপোনালোকে লাভান্বিত হ'ব মোৰ কথাখিনিৰ পৰা। আৰু আপোনালোকক যদি ভাল লাগিছে ভিডিঅ'টো চাই তেনেহ'লে লাইক কৰিব, আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক ধন্যবাদ, আৰু যিসকলে ছাবস্ক্ৰাইব কৰাই নাই ছাবস্ক্ৰাইব কৰি দিব, বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনাই আছোঁ আৰু আপোনালোকৰ সঁহাৰি পালে আৰু আগলৈকে ভালকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। ধন্যবাদ বন্ধুসকল, থেংক ইউ ফৰ ৱাচিং, বাই বাই।